প্রতিগৰাকী দৰ্শকক মই জ্যোতিদীপ বৈশ্য স্বাগতম জনাইছো বিজেপিৰ নেত্রী জোনালী নাথৰ হত্যাক লৈ বৰ্তমান সময়ত ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে আৰক্ষীৰ তৰফৰ পৰা সংবাদমেল দিয়া হৈছিলে আৰু এই সংবাদমেলত আইজিপি দেৱৰাজ উপাধ্যায়ে দাবী কৰিছিলে যে হাসানুৰ ইছলামৰ হৈতে জোনালী নাথৰ অবৈধ প্ৰেমৰ সম্পৰ্ক আছিলে আৰু তাৰ বাবেই জোনালী নাথক হত্যা কৰা হ'ল কিন্তু জোনালী নাথৰ পৰিয়ালে আজি সংবাদমেলৰ আগত সংবাদ মাধ্যমৰ আগত কৈছে যে অপৰাধী হাসানুৰৰ কথা আৰক্ষীয়ে এবাৰতে কিয় মানি ল'লে আৰু তাৰ পাছত কিয় সংবাদমেল দিয়া হল ইয়াৰ পাছতে এই সমগ্র বিষয়ক লৈ জোনালী নাথৰ পৰিয়ালৰ তৰফৰ পৰা এখন এজাহাৰো দাখিল কৰা হৈছে আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ হস্তক্ষেপ দাবী কৰিছে আমি জনাইছো এটা বিগ ব্রেকিং নিউজ এই মুহূৰ্তত ডাঙৰ খবৰ আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো সিআইডিৰ আইজিপি দেৱৰাজ উপাধ্যায়ৰ বিৰুদ্ধে বিজেপি নেত্রী জোনালী নাথৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ দাবী জোনালী নাথৰ কোনো ধৰণৰ অবৈধ প্ৰেমৰ সম্পৰ্ক নাছিল আৰক্ষীয়ে যিদৰে দাবী কৰিছে এই কথা তেওঁলোকে মানি লোৱা নাই আইজিপি গৰাকীয়ে সংবাদ ততাতৈয়াকৈ কিয় সংবাদ মেল দিলে আৰু আইজিপিয়ে এই কথা কিয় প্ৰকাশ কৰিলে সমগ্ৰ ঘটনাৰ চি বি আই তদন্ত এতিয়া দাবী কৰিছে বিজেপি নেত্রী জোনালী নাথৰ পৰিয়ালে জোনালী নাথৰ মোবাইল উদ্ধাৰ নোহোৱাকৈ কিদৰে আৰক্ষীৰ তৰফৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ল তাৰ লগতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে পৰিয়ালটোৱে আজি টাইম এইটৰ আগত এই কথা বৰ্ণনা কৰিছে হত্যাকাৰী হাসানুৰৰ কথাই কিয় আৰক্ষীয়ে মানি ল'লে হাসানুৰ ইছলাম যিগৰাকীয়ে জোনালী নাথক হত্যা কৰিলে পৰিয়ালৰ প্ৰশ্ন কৰিছে যে কি কাৰণত এগৰাকী হত্যাকাৰীয়ে যি কথা উল্লেখ কৰিছে সেই কথা আই জি পিগৰাকীয়ে মানি ল'লে আৰু তাৰ পাছত তেওঁৰ কথামতে আই জি পিয়ে সংবাদমেলত বিজেপি নেত্ৰীগৰাকীৰ অবৈধ প্ৰেম আছে বুলি কিয় উল্লেখ কৰিছে আই জি পিগৰাকীয়ে সংবাদমেলত যিবিলাক কথা কৈছে তেওঁলোকে মানি ল'ব বিচৰা নাই ততাতৈয়াকৈ কিয় সংবাদমেল দিয়া হ'ল আৰু পৰিয়ালটোক দ্বিতীয়বাৰৰ বাবে জোনালী নাথৰ মৃত্যুৰ পিছত সমগ্ৰ পৰিয়ালটোক সামাজিকভাৱে আই জি পিগৰাকীয়ে হত্যা কৰিলে বুলি উল্লেখ কৰিছে ইয়াৰ পাছতেই তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান কৰিছে সমগ্ৰ ঘটনাৰ চি বি আই তদন্ত হ'ব লাগে আৰু ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমাৰ লগত জোনালী নাথৰ পৰিয়ালৰ মন্তব্য আছে সেই মন্তব্য টাইম এইটৰ দৰ্শকক এই মুহূৰ্তত দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ মোবাইল উদ্ধার হয়েছে যাকালি রাতে হ্যাঁ আগতে কেনেকে পেসমেন্ট দে বস্তু বাহিনী উদ্ধারে হওয়া নাই তদন্ত প্রক্রিয়া কেনেকে সমাপ্ত হয় আপনার পত্নীর পর কিনা পয়সা ধারে লৈছিল নাকি মোৰ পত্নীৰ পৰাও লেনদেন কৰে আগতো কৰিছিল আৰু এই কেইদিনমান আগত মোক কৈছে আহি যে ঈদত অহা ঈদ আহি আছে তাহাৰ এই ঈদত মাল আনবাৰ কাৰণে 2,50,000 টকা এই ছচাইটিৰ পৰা জোনালীৰ হেৰিত জামিনত দিছে আই জি পিয়ে উপাধ্যায় যিখন কথা ক'লে প্ৰেমৰ সম্পৰ্কে সেইখিনি আপুনি এইটোতো মেটাৰ কৰি থৈ গ'ল আৰু উপাধ্যায় উপাধ্যায় একজন ডাঙৰ শিক্ষিত মানুহ মাথাতে মাথাত কিবা আছে না নাই কমচে কম দ্বিতীয়বাৰ মানে কি একেবাৰে বংশটাকে শেষ কৰি দিল হিন্দু জাতিটাক শেষ কৰি দিল বিজেপি পাৰ্টিটাকে শেষ কৰি দিল উপাধ্যায় ছাৰে উপাধ্যায় ছাৰে বিজেপি পাৰ্টিটাকে পাৰ কি বিজেপি নেত্ৰী বিজেপিৰ নেত্ৰী মানে কি জোনালী বেয়া জোনালী গোটেই মানুহগিলাৰ লগত ঘূৰি ফুৰে সেইটাহে কৰিল হে মই এখন মুখ্যমন্ত্ৰী যাৰা মোৰ উপায় নাই মোৰ মুখ্যমন্ত্ৰী মই মোক দেখা কৰক নাইবা মোক যাবা ক'লে মই যাম ছাৰত যদি সময় নাই মই যাবৰ কাৰণেও প্ৰস্তুত মই চলি দুইটাক মুখ্যমন্ত্ৰীৰ হাতত তুলি দিম মানে ভাবিছোঁ কাৰণ এই ডকুমেণ্টছখিনি বা এই মোবাইল তাৰ বেগ তাৰ সোণা গহনা এইবিলাক ইত্যাদি মানে উদ্ধাৰ নোহোৱাতে যিটো আমাৰ পেচমেণ্ট দিলে সেইটো এটা দুৰ্ভাগ্যজনক কাৰণ কোনো প্ৰুফ নোহোৱা কৰি এজন ক্ৰিমিনেলৰ কথাত প্ৰেছ মিট দিল দিয়াৰ পিছত কি হ'ল জোনালীটোক মাৰ্ডাৰ কৰিল লগতে পৰিয়াল এটা বংশ পৰিয়ালক মাৰ্ডাৰ কৰিলে এক নম্বৰ লগতে কথা হ'ল কি যিহেতু জোনালী নাথৰ এখন ছচাইটি আছিল তাহোন কেইজনমান মিলি সেই ছচাইটিৰ পইচাখিনি লগায় সেই পইচাখিনি ডকুমেণ্টছখিনি সেই বেগখন আছে বেগখন কিন্তু এতিয়ালৈকে উদ্ধাৰ হোৱা নাই আৰু এতিয়ালৈকে কোনো উল্লেখ নাই যে 2,50,000 টকা লৈছে আৰু টকাৰ কাৰণে যে হত্যা কৰিছে এই কথাটো কিন্তু এতিয়ালৈকে উল্লেখ হোৱা নাই আৰু প্ৰেমজনিত কাৰণত কৈছে এইটো কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ কাৰণ এটা ঘটনা কৰাৰ আগতে বা তাই সেনেকুৱা হোৱাৰ আগতে যদি 2 বছৰে কৰিছিল আজি দোকান ওচৰ চুবুৰীয়া জাত বংশসকলৰ ভাষ্য ল'ব লাগিছিল তেতিয়া আমিও ক'লোঁ হয় তাই বেয়া ছোৱালী মৰি গৈছে আমি ভাল পাইছোঁ কিন্তু আজি যদি তাই বেয়া হ'লাক হয় তাইক ইমান দল সংগঠন আদি কৰি তাইক ইমান মৰ্যাদা দিল দিয়াৰ পিছত
24 ঘন্টা নহতে কেনেকে রিজাল্ট দিব পারি লাইপি আইজিপি বিএসআই ইয়ার সারে কি এটা রহস্যজনক লগতে পয়সার কারণে হত্যা করিছে নে তাই প্রেমজনিত কারণে হত্যা করিছে এই বিলাক সকলো মানে উলাবো লাগিছিল নুলুয়া করি তৎক্ষণাৎ এটা বদনাম নিল দিয়ার লগে লগে পরি এটা মার্ডার করিল আর লগতে মই এইটো কথা কব বুঝো যে পয়সাটুকে উল্লেখ নাই আর আজি সব বস্তু উদ্ধার করা বলে মই শুনাহে পাইছো বেগখন কত গেল বেগখনত কিন্তু কতেই কাগজ পত্রখিনি আছে কারণ সেই পয়সা পাতিখিনি লওয়ার কারণে সিহতে কিছুমান সৰু সৰু ডায়েরি আছে সেই ডায়েরিবিলাক লৈ যায় কাক কিমান টাকা দিছে সেইখিনি কিন্তু আজিলৈকে উদ্ধার করব পারা নাই গতিকে মই ইয়াতে CBI তদন্ত বিচারিম লগতে মাননীয় মুখ্যমন্ত্রী মই হস্তক্ষেপ বিচারিম পরিয়ালর মুখলৈ চাই ছোৱালী দুজনীর পড়াশোনার চাই ইহতক এটা সুরক্ষিত কবা লাগে নিরাপত্তা নহা হয়েছে ইহতে রাতি হলে ভয় করে আমাকো মারি পেলাম।